97 গৰাকী যি মেধাবী ছাত্ৰ ছাত্ৰী এই পৰীক্ষাত উত্তীৰ্ণ হৈছিল সবৰে সপোন সবৰে আশা ভৰসা সেই পৰিয়ালবিলাকৰ সপোন অকল ধ্বংস হোৱাই নহয় যি 55 লাখ মেডিকেল ষ্টুডেণ্ট এই নীট পৰীক্ষাৰ জৰিয়তে বাছনি হ'ব লাগে এতিয়া প্ৰকৃত ছাত্ৰ ছাত্ৰী যে বাদ পৰিব কেৱল পইচা দিব পৰা পেপাৰ লিকৰ পেপাৰ কিনিব পৰা ছাত্ৰ ছাত্ৰীয়ে উপকৃত হ'ব সেই কথাটো ইতিমধ্যে জল জল পটপট হৈ গৈছে সেইকাৰণে কংগ্ৰেছ দলে আজি অসম পদে কংগ্ৰেছ কমিটিৰ নেতৃত্বত আমাৰ অসমত আমি আমাৰ অসমৰ ছাত্ৰ ছাত্ৰী তথা দেশৰ ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যতৰ স্বাৰ্থত কাৰণ এই চৰকাৰখনে যোৱা 7 বছৰত 70 বাৰ পেপাৰ লিক হৈছে অসমৰ প্ৰত্যেকটো গুৰুত্বপূৰ্ণ পৰীক্ষাত পেপাৰ লিক হৈছে মুখ্যমন্ত্ৰীয়ে ইণ্টাৰনেট বন্ধ কৰিও পেপাৰ লিক অসমত বন্ধ কৰিব নোৱাৰিলে ইয়াৰ মূল কাৰণটো হৈছে যে বিজেপি আৰ এছ এছে কিছুমান বচা বচা এটা আইডিঅলজিৰ প্ৰতি বিশ্বাস কৰা কেইজনমান মানুহৰ হাতত এই শিক্ষা ব্যৱস্থাটো এৰি দি এটা একনায়কত্ববাদী প্ৰথা প্ৰৱৰ্তন কৰাৰ কাৰণে এই ধৰণৰ বিসংগতি বাৰে বাৰে হৈ আছে আজি অসমতো আপোনালোকে জানে যে 5 জন ভাইচ চেঞ্চেলৰ অসমত কিমান মেধাসম্পন্ন মানুহ আছে কিমান বিচক্ষণ তীক্ষ্ণ বুদ্ধিসম্পন্ন মানুহ আছে তাৰপাছত 5 জন ভাইচ চেঞ্চেলৰ অসমৰ মুখ্যমন্ত্ৰীয়ে বাহিৰৰ পৰা আনি পেলাই সংস্থাপন দিছে এই গোটেই প্ৰক্ৰিয়াটো গোটেই দেশত চলি থকাৰ কাৰণে আমি কৈছোঁ যে ইয়াৰ যিটো নাভি কেন্দ্ৰ এই কুৱেশ্যন পেপাৰ লিকৰ সেইটো মধ্যপ্ৰদেশ বিজেপি চৰকাৰ মধ্যপ্ৰদেশৰ পৰা গৈছে গুজৰাট বিজেপি চৰকাৰ তাৰপাছত গৈছে উত্তৰ প্ৰদেশ বিজেপি চৰকাৰ